আজি কার্যকর্তা আহিছে, যিসকলে পদৰ পদ বিচাৰি ইয়াত ঘূৰি ফুৰিছে, বহুতে কয় অমুক বিজেপিত গ'ল, একোতো পোৱা নাই। যিসকলে পাব জানিছে তেওঁলোকে পাইছে, যিসকলে ইয়াত ৰাষ্ট্ৰক বিচাৰি আহিছে, যিসকলে ৰাষ্ট্ৰৰ প্ৰতি কণ্ট্ৰিবিউট কৰিম বুলি আহিছে তেওঁলোকে অপৰ্যাপ্ত পাইছে। আজি ভাৰতৰ বিজেপিৰ যিমান কেইগৰাকী মুখ্যমন্ত্ৰী আছে তাৰে উত্তৰ পূৰ্বৰ আটাইকেইগৰাকী মুখ্যমন্ত্ৰী কংগ্ৰেছ দলৰ পৰা আহা। ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী, মণিপুৰৰ মুখ্যমন্ত্ৰী, অৰুণাচলৰ মুখ্যমন্ত্ৰী, মই নিজে। কিন্তু যিসকলে কংগ্ৰেছক বিচাৰি বিজেপিত আহে সি বিজেপিত কংগ্ৰেছক বিচাৰি নাপায়। যিসকলে বিজেপিত ভাৰতক বিচাৰি আহে, ৰাষ্ট্ৰক বিচাৰি আহে, তেওঁলোকে বিজেপিত তেওঁলোকৰ ব্যক্তিগত উত্থান হয়, তেওঁলোক বহুত আগুৱাই যায়। আজি বিজেপিৰ পৰম বৈভৱৰ স্থিতি, এই স্থিতি আমি কংগ্ৰেছত আগত দেখা পাইছো। নিৰ্বাচনী ঘৰত, কমিটিৰ মেম্বাৰৰ ঘৰত মানুহৰ আগমন, স্মাৰক পত্ৰ, টেলিফোন, হেঁচা, আজি 14টাকৈ লোকসভাৰ আসন বিতৰণ হ'ব, ভগৱানে কৰিলে আমি 11টা 12টাত জিকিম। কিন্তু কোনো মানুহে ৰাতিপুৱাৰ পৰা মোক এবাৰো লগ কৰা নাই যে মোক টিকট লাগে। কোনো এজন মানুহে কবও সাহস কৰা নাই যে মোক টিকটৰ প্ৰয়োজনীয়তা আছে। যোৱাকালি আমি আমাৰ পৰিদৰ্শকসকল গ'ল, পৰ্যবেক্ষণ হ'ল, মানুহৰ লগত কথা পাতিলে, ৰাতি আমাক নামকেইটা পঠাই দিলে, 15 মিনিট সময় আমি ৰাজ্যিক নিৰ্বাচনী সমিতিৰ বৈঠক কৰিলো, আৰু 6 মিনিটত নাড্ডাজী আৰু অমিত শ্বাহজীৰ লগত আমাৰ যি অনানুষ্ঠানিক বৈঠক হয় পাৰ্লিয়ামেণ্টাৰী বৰ্ডৰ আগত, 6 মিনিটত আমাৰ টিকট ছিলেকশ্যনৰ কাম 99% সমাপ্ত হৈ গ'ল। আমি গমেই নাপালো, কাৰণ কাৰো ওচৰত মেছেজ নাই, কাৰো ওপৰত প্ৰেছাৰ নাই, আৰু কোনোবাই যদি ভুলত আহি অলপ প্ৰেছাৰ কৰিছেও, ভাই কি কৰি আছে, তো এইবিলাক কাম কিয় কৰিছা, লগে লগে য'ত ফুল ষ্টপ মাৰিব লাগে তাতে ফুল ষ্টপ মাৰি দিয়ে। এইটো বিজেপিৰ অফিচ, কোনেও গমেই পোৱা নাই যে অহাকালি কোনো, এতিয়া 8টা বজাত মই পাৰ্লিয়ামেণ্টাৰী বৰ্ডৰ আমাৰ বৈঠক হ'ব, গধূলি 8টা বজাত টিকেট ওলাব, না প্ৰাৰ্থীয়ে গম পাইছে, না টিকেট কাটা যোৱাই গম পাইছে, নে টিকেট অহাই গম পাইছে, কোনেও একো গমেই পোৱা নাই। কাৰণ আমাৰ দলত আটাইতকৈ ডাঙৰজন ব্যক্তিকো ক'ব পাৰি তুমি ইলেকশ্যন খেলিব নালাগে, আৰু আটাইতকৈ সৰু কাৰ্যকৰ্তাজনকো ক'ব পাৰে যে এইবাৰ তুমিয়ে ইলেকশ্যন খেলিব লাগে, আৰু তেনেকে আমাৰ দলটো আগুৱাই গৈছে। শাসনত থকা কাৰণে কেতিয়াবা নিৰাপত্তাৰ প্ৰশ্নত, কেতিয়াবা কিবা প্ৰশ্নত অলপ অলপ প্ৰটোকল এইবিলাক আহিছে, কিন্তু দ্ৰুপদী মুৰ্মু গভৰ্ণৰ আছিলে ঝাৰখণ্ডত, গভৰ্ণৰ দায়িত্ব শেষ কৰি তেওঁ গাঁৱৰ ঘৰলৈ উভতি গৈছে আৰু সাধাৰণ জীৱন এটা আৰম্ভ কৰিছিল। গধূলি প্ৰধানমন্ত্ৰীয়ে ফোন কৰিলে, আপুনি কালি দিল্লীত আহক, আপুনি ৰাষ্ট্ৰপতি হ'ব লাগে।